কোচ ৰাজবংশী সম্প্ৰদায়ৰ চিলেৰা সেনা আছে, আকলাচু আছে বি টি এ ডিত, কিন্তু দেখা গৈছে যে বি টি এ ডিত অৰ্থাৎ কোকৰাঝাৰৰ সাংসদ নৱ কুমাৰ হৰণে বি টি এ ডি সেনা বুলি এটা কিবা দল মানে সেনা গঠন কৰিছে, সেই সম্পৰ্কে আপোনালোকে কি ক'ব? সেই সেনাত আপোনালোকৰ প্ৰতিনিধি আছে নেকি? আজি অসমত বা ভাৰতবৰ্ষত বিভিন্ন সময়ত বিভিন্ন সেনা বা বিভিন্ন তেনেকুৱা গঠন হৈ আহিছে, যিহেতুকে সাংসদ হীৰাশৰণীয়া অনাবৰ জনগোষ্ঠীক লৈ তেখেতে যুঁজ কৰাৰ নিমিত্তে যি তেখেতৰ বি টি এ ডি সেনা যি তেখেতে মানে গঠন কৰিব ওলাইছে তাত আমাৰ প্ৰতিনিধি কোনো তেনেকুৱা ধৰণৰ নাই। আমি বাহিৰৰ পৰা তেখেতক শুভেচ্ছা জনাইছোঁ, সাংগঠনিকভাৱে তেখেতৰ লক্ষ্য উদ্দেশ্য পূৰ্ণ হওক, কিন্তু আমি এটা আহ্বান ৰাখিম যাতে সেই সেনাই ব্ৰিটিছৰ শান্তি সম্প্ৰীতি যাতে ভংগ নকৰে বা তেনেকুৱা ধৰণৰ যি সশস্ত্ৰ কাৰ্যকলাপটো নহয়ে সেইটোৱে আমি আশা ৰাখি তেখেতৰ যি সেনা আমি যদিও তেখেতৰ লগত ডাইৰেক্টলি ইনভল্ভ নহয় আমি তেখেতক এই ক্ষেত্ৰত ৰাজনৈতিকভাৱে তেখেতক মানে শুভকামনা আমাৰ এটা আছে। সদায় এটা আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আপুনি ৰাইজক আপুনি অনুৰোধ জনাব যাতে উৰা বাতৰি কোনো বিয়পাই নুফুৰে। চালকুচাত এইটো ঘটনা হ'ল চিলাৰ মূৰ্তিৰ লগত, সেই সম্পৰ্কে আপুনি কি ক'ব? হয়, মই গোটেই অসমবাসী ৰাইজক আমাৰ এই ইউটিউব তথা আমাৰ এই মিডিয়াৰ জৰিয়তে মই সেইটোৱে আহ্বান ৰাখিম যে চালকচাৰ যিটো ঘটনা চিলাৰাৰ বিশ্ব মহাবীৰ চিলাৰাৰ প্ৰতিমূৰ্তিত যি তেজৰ যি ছটিওৱা লৈ যি মানে এটা বাতৰি ওলাইছিল, তো সেই ক্ষেত্ৰত আমি বিলাসীপাৰা তথা ধুবুৰী প্ৰশাসন আমাৰ বিলাসীপাৰাৰ বিভিন্ন দল সংগঠন চালকচাবাসী ৰাইজ চাপৰৰ ৰাইজ আমি গোটেই মিলি সেই বস্তুটো প্ৰকৃতাৰ্থত যে চিলাৰাৰ যি তেজৰ যি মানে বাতৰি ওলাইছিল সেয়া কোনো মানে জন্তু অৰ্থাৎ কোনো মানে কিবা জীৱ জন্তুৰ তেজ বুলি আমি শেষত মানে সেইটো বস্তু স্পষ্ট হ'ল আৰু কি, যাৰ কাৰণত মই এতিয়া সমূহ অসমবাসী ৰাইজক মই আহ্বান জনাম যে যি উৰা বাতৰি ওলাইছিল সেয়া প্ৰকৃতাৰ্থত মানে জন্তুৰ তেজহে, এক মানে জন্তুৰ তেজ বুলি মই আপোনালোকক জনালোঁ। সেই আৰু সেই ক্ষেত্ৰত যাতে আৰু বিষয়টো আৰু অধিক নিবিয়পে তাৰ বাবে মই সমূহ পক্ষকে মই অনুৰোধ জনাইছোঁ। আচলতে কি হ'ল যে চিলাৰাৰ মূৰ্তিৰ যিটো অপ্ৰীতিকৰ ঘটনা হ'ল, ঘটনা সংঘটিত হোৱাৰ পিছতে কিছুমানে ফেচবুকত ভাইৰেল কৰিছিলে, কিছুমানে লাইভত আহিছিলে, বৰ্তমান সেই ফেচবুক লাইভবোৰ ফেচবুকত আছে, ভাইৰেল হৈয়ে গৈ আছে, আৰু তেখেতসকলক আপুনি অনুৰোধ জনাব নেকি যে তেখেতসকলে যাতে স্পষ্টীকৰণ এটা দিয়ে? যি মানে ফেচবুকত ভাইৰেল হৈছে বা চবেই লাইভ দিছে তেখেতসকলক মই প্ৰথমতে ধন্যবাদেই জ্ঞাপন কৰিছোঁ, কাৰণ যে অসমত বৰ্তমান সাম্প্ৰতিক সময়ত বীৰ লাচিত চিলাৰায় বা তেনেকুৱা ধৰণৰ জাতীয় বীৰক কোনোবাই অপমান কৰিলে চবৰে তেজ গৰম হোৱাটো স্বাভাৱিক, যাৰ কাৰণে তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰি মই এইখিনি জনাব বিচাৰিছোঁ যে চালকচাৰ যিটো মানে ঘটনা এই ঘটনাটো এক জন্তুৰ তেজ বুলি আপোনালোকক মই গোটেইখিনি এই চেনেলৰ জৰিয়তে জনাই এই ঘটনাটো ইমানতে যাতে অন্ত পেলাই পুনৰবাৰ যিসমূহ যাতে আৰু ফেচবুক বা মিডিয়াৰ জৰিয়তে কোনেও যাতে আৰু ভাইৰেল নকৰে বা পূৰ্বৰ যিসমূহ আছিল সেইসমূহ ডিলিট কৰাৰ কাৰণেও মই ইয়াৰে অনুৰোধ জনাইছোঁ। ধন্যবাদ, থেংক ইউ।